কাইলৈ অৰ্থাৎ অহা 7 জুন তাৰিখে অসম HSLC পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব। আহক, এই ভিডিঅ'টোৰ জৰিয়তে আপুনি এই ফলাফল ক'ত আৰু কেনেকৈ চাব পাৰে তাকে আপোনালোকক জনাওঁ। আপুনি এই ফলাফল আসাম বোর্ডৰ অফিচিয়েল ৱেবছাইট sebaonline.org-ত গৈও চাব পাৰে। ৱেবছাইটটোত গৈ আপুনি শেহতীয়া ঘোষণাৰ তালিকাত 10th ৰিজাল্ট বা ৰিজাল্টৰ লিংকত গৈ ক্লিক কৰি দিব। তাৰপিছত তাত আপোনাৰ ৰোল নম্বৰটো ভৰাই স্ক্ৰীণত থকা কেপচা কোডটো টাইপ কৰি ছাবমিট কৰি দিব। ইয়াৰ পিছত আপোনাৰ পৰীক্ষাৰ ফলাফল আপুনি স্ক্ৰীণত চাব পাৰিব আৰু লগতে ডাউনলোড কৰিব পাৰিব। এই ৱেবছাইটটোৰ বাহিৰেও আপুনি আপোনাৰ ৰিজাল্ট আৰু 14টা ৱেবছাইটত চাব পাৰে। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত সকলোবোৰ লিংক দিয়া হৈছে। এই ৱেবছাইটবোৰৰ উপৰিও আপুনি গুগল প্লে ষ্ট'ৰত গৈ সেবা ৰিজাল্টছ 2022 এপটো ডাউনলোড কৰি তাতো আপুনি আপোনাৰ ৰিজাল্ট চাব পাৰিব। আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ এই ভিডিঅ'টো চাই আপোনালোকৰ সহায় হ'ব আৰু সকলো ছাত্ৰ ছাত্ৰীলৈ আমাৰ ফালৰ পৰা বেষ্ট উইচেছ থাকিল। আশা কৰিছোঁ সকলোৰে পৰীক্ষাৰ ফলাফল যাতে ভাল হয়। লগতে আশা ৰাখিছোঁ যে আপোনালোকে আমাৰ চেনেল MSR ফাউণ্ডেশ্যনটো আগলৈও চাই থাকিব, লগতে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।